এই যে এই ধৰণৰ এটা যে বদনাম হৈছে, সেৱাক লৈ হাহাকাৰ হৈছে, সেৱাৰ কাম নোহোৱা, এটা সেৱাৰ কাম নাই, আনকি শান্তিকাম হাজৰিকাই কৈছে সেৱাই নাথাকে, ইয়াৰ লগত কিবা আঁৰত কিবা এটা ষড়যন্ত্ৰ থাকিব পাৰে, এনেকুৱা ষড়যন্ত্ৰ য'ত সেৱা তলত নামি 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 নোহোৱা হৈ যাব, চি বি এছ ইৰ ওপৰলৈ গৈ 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 ইংৰাজী মাধ্যম এটা মূল বিষয় হৈ উঠিব পাৰে, এনেকুৱা ষড়যন্ত্ৰ তাৰ মাজত থাকিব পাৰে নেকি? না, নিশ্চিতভাৱে আমি বহুদিনৰ পৰা সেই কথাটো কৈ আছোঁ যে সেৱাক ধ্বংস কৰিবৰ কাৰণে, ষড়যন্ত্ৰমূলকভাৱে আৰু পৰিকল্পিতভাৱে নিশেষ কৰিবৰ কাৰণে এটা চামে পৰিকল্পনা কৰিছে, আৰু সেই পৰিকল্পনাটোৰ নেতৃত্ব দিছে এই ৰমেশ চান্দ জৈন নামৰ এই অধ্যক্ষগৰাকীয়ে। মূল কথা হৈছে যে কেনেকৈ অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক নিশেষ কৰিব পাৰি, কাৰণ ইটোৰ পিছত সিটো সিদ্ধান্ত চাব, সমষ্টিয়ে সমষ্টিয়ে ইংৰাজী মাধ্যমৰ বিদ্যালয় খোলা, চি বি এছ ইৰ বিদ্যালয় খোলা, প্ৰতিখন জিলাৰ আটাইতকৈ ভাল 5খনৰ পৰা 10খন, ডাঙৰ জিলাৰ 10খন, সৰু জিলাৰ 5খন ভাল অসমীয়া মাধ্যমৰ বিদ্যালয়ত সমান্তৰালভাৱে ইংৰাজী খোলা, তৃতীয় শ্ৰেণীৰ পৰাই ইংৰাজী, গণিত আৰু বিজ্ঞান ইংৰাজীত শিকোৱা, এইবিলাক সিদ্ধান্তৰ পৰা আমি এটা এটা কথা গম পাওঁ। চাহ বাগিচাৰ আদৰ্শ বিদ্যালয় হওক, বিধায়কৰ আদৰ্শ বিদ্যালয় হওক, এই আটাইবিলাক কথাৰ পৰা আমি এটা গম পাওঁ যে এই চৰকাৰখনে এটা সিদ্ধান্ত লৈ লৈছে অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক বন্ধ কৰিব লাগিব, অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক কোনো কাৰণে চলিব নোৱাৰে, আৰু যাৰ কাৰণে সেৱাটোক ধ্বংস কৰি ল'ব লাগিব, আৰু সেৱাটোক সেইকাৰণে ধ্বংস কৰি কৰি এই ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকৰ উত্থানৰ কাৰণে, ব্যক্তিগত খণ্ডৰ বিদ্যালয় বা ইংৰাজী মাধ্যমৰ উত্থানৰ কাৰণে চি বি এছ ইক আনিবৰ কাৰণে, আমি চি বি এছ ইৰ বিৰোধিতা নহয়, কিন্তু একে সময়তে অসমীয়া মাধ্যমটো জীয়াই থাকিব পৰা এই দুয়োটা অনুষ্ঠানো সমান্তৰালভাৱে জীয়াই থাকিব লাগিব, আৰু সুৰক্ষিত শৈক্ষিক ভৱিষ্যত ছাত্ৰ ছাত্ৰীসকলক দিব পাৰিব লাগিব, সেইদিনৰ কাম কাজবিলাক কৰিব পাৰিব লাগিব, অন্যথাটো সকলো ফুটুকাৰ ফেন হ'ব। গতিকে এই পৰিকল্পিত ষড়যন্ত্ৰৰ পৰা সেৱাক উদ্ধাৰ কৰিবৰ কাৰণে আমি সকলো শিক্ষিত সমাজক আমি দিহা পৰামৰ্শ দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ, আৰু আমি বাৰে বাৰে কৈ থাকিলোঁ যে যেতিয়া কথা বতৰাবিলাক নুশুনে তেতিয়া আমাৰ মনত এই কথা বতৰাবিলাকে ক্ৰিয়া কৰি উঠে যে হয়, সেৱাক পৰিকল্পিতভাৱে হত্যা কৰিবৰ কাৰণে, ধ্বংস কৰিবৰ কাৰণে, কাউন্সিলক পৰিকল্পিতভাৱে ধ্বংস কৰিবৰ কাৰণে, হত্যা কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ষড়যন্ত্ৰবিলাক তেখেতসকলে ৰচনা কৰিছে, আৰু যাৰ নেতৃত্ব এইসকল ব্যক্তিয়ে প্ৰদান কৰি আছে। এই যে এই ধৰণৰ এটা যে বদনাম হৈছে, সেৱাক লৈ হাহাকাৰ হৈছে, সেৱাৰ কাম নোহোৱা, এটা সেৱাৰ কাম নাই, আনকি শান্তিকাম হাজৰিকাই কৈছে সেৱাই নাথাকে, ইয়াৰ লগত কিবা আঁৰত কিবা এটা ষড়যন্ত্ৰ থাকিব পাৰে, এনেকুৱা ষড়যন্ত্ৰ য'ত সেৱা তলত নামি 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 নোহোৱা হৈ যাব, চি বি এছ ইৰ ওপৰলৈ গৈ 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 ইংৰাজী মাধ্যম এটা মূল বিষয় হৈ উঠিব পাৰে, এনেকুৱা ষড়যন্ত্ৰ তাৰ মাজত থাকিব পাৰে নেকি? না, নিশ্চিতভাৱে আমি বহুদিনৰ পৰা সেই কথাটো কৈ আছোঁ যে সেৱাক ধ্বংস কৰিবৰ কাৰণে, ষড়যন্ত্ৰমূলকভাৱে আৰু পৰিকল্পিতভাৱে নিশেষ কৰিবৰ কাৰণে এটা চামে পৰিকল্পনা কৰিছে, আৰু সেই পৰিকল্পনাটোৰ নেতৃত্ব দিছে এই ৰমেশ চান্দ জৈন নামৰ এই অধ্যক্ষগৰাকীয়ে। মূল কথা হৈছে যে কেনেকৈ অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক নিশেষ কৰিব পাৰি, কাৰণ ইটোৰ পিছত সিটো সিদ্ধান্ত চাব, সমষ্টিয়ে সমষ্টিয়ে ইংৰাজী মাধ্যমৰ বিদ্যালয় খোলা, চি বি এছ ইৰ বিদ্যালয় খোলা, প্ৰতিখন জিলাৰ আটাইতকৈ ভাল 5খনৰ পৰা 10খন, ডাঙৰ জিলাৰ 10খন, সৰু জিলাৰ 5খন ভাল অসমীয়া মাধ্যমৰ বিদ্যালয়ত সমান্তৰালভাৱে ইংৰাজী খোলা, তৃতীয় শ্ৰেণীৰ পৰাই ইংৰাজী, গণিত আৰু বিজ্ঞান ইংৰাজীত শিকোৱা, এইবিলাক সিদ্ধান্তৰ পৰা আমি এটা এটা কথা গম পাওঁ। চাহ বাগিচাৰ আদৰ্শ বিদ্যালয় হওক, বিধায়কৰ আদৰ্শ বিদ্যালয় হওক, এই আটাইবিলাক কথাৰ পৰা আমি এটা গম পাওঁ যে এই চৰকাৰখনে এটা সিদ্ধান্ত লৈ লৈছে অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক বন্ধ কৰিব লাগিব, অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাক কোনো কাৰণে চলিব নোৱাৰে, আৰু যাৰ কাৰণে সেৱাটোক ধ্বংস কৰি ল'ব লাগিব, আৰু সেৱাটোক সেইকাৰণে ধ্বংস কৰি কৰি এই ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকৰ উত্থানৰ কাৰণে, ব্যক্তিগত খণ্ডৰ বিদ্যালয় বা ইংৰাজী মাধ্যমৰ উত্থানৰ কাৰণে চি বি এছ ইক আনিবৰ কাৰণে, আমি চি বি এছ ইৰ বিৰোধিতা নহয়, কিন্তু একে সময়তে অসমীয়া মাধ্যমটো জীয়াই থাকিব পৰা এই দুয়োটা অনুষ্ঠানো সমান্তৰালভাৱে জীয়াই থাকিব লাগিব, আৰু সুৰক্ষিত শৈক্ষিক ভৱিষ্যত ছাত্ৰ ছাত্ৰীসকলক দিব পাৰিব লাগিব, সেইদিনৰ কাম কাজবিলাক কৰিব পাৰিব লাগিব, অন্যথাটো সকলো ফুটুকাৰ ফেন হ'ব। গতিকে এই পৰিকল্পিত ষড়যন্ত্ৰৰ পৰা সেৱাক উদ্ধাৰ কৰিবৰ কাৰণে আমি সকলো শিক্ষিত সমাজক আমি দিহা পৰামৰ্শ দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ, আৰু আমি বাৰে বাৰে কৈ থাকিলোঁ যে যেতিয়া কথা বতৰাবিলাক নুশুনে তেতিয়া আমাৰ মনত এই কথা বতৰাবিলাকে ক্ৰিয়া কৰি উঠে যে হয়, সেৱাক পৰিকল্পিতভাৱে হত্যা কৰিবৰ কাৰণে, ধ্বংস কৰিবৰ কাৰণে, কাউন্সিলক পৰিকল্পিতভাৱে ধ্বংস কৰিবৰ কাৰণে, হত্যা কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ষড়যন্ত্ৰবিলাক তেখেতসকলে ৰচনা কৰিছে, আৰু যাৰ নেতৃত্ব এইসকল ব্যক্তিয়ে প্ৰদান কৰি আছে।